আজি আপোনালোকে দেখা পাব এটা ড্ৰিম হোম, যিটো ঘৰত আপোনালোকে আমি সকলোৱে থাকিবলৈ বহুত বেছি আশা কৰোঁ আৰু যিটো আমাৰ মানে সম্ভৱ নহয়। সেই তেনেকুৱা এটা ঘৰলৈ আজি গৈ আছোঁ। ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, সকলোখিনি গম পাব। আৰু ইয়াত মানে বহুত বেছি ষ্ট্ৰাগল আছে, বহুত বেছি কষ্ট আছে। এইখিনি পৰ্যায়লৈ যাবলৈ মানুহ বহুত বেছি কষ্ট কৰিব লাগে। তো গাইজ, আপোনালোকে আমিও দেখা এটা সপোন আজি মানে একদম সফল হোৱা দেখিছোঁ। তেন্তে বলক আজি আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। গাইজ, আজি আমি গৈ আছোঁ এয়া মেকআপ আৰ্টিষ্টক লগত লৈ, মানে একদম ধুনীয়াকৈ। আজি এগৰাকী আমাৰ বৌ আছে, বহুত বেছি ধুনীয়া, তেওঁক আৰু অকণ ধুনীয়া কৰিবলৈ মানে গৈ আছোঁ এইফালে ফাহিনা, আৰু ফাহিনাক মই লৈ গৈ আছোঁ। ঢেকীয়া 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 চিঙা আকৌ ইমান আছে, চবেই ঢেকীয়া চিঙাত আজি লাগিছে। হা, কচু ঢেকীয়া, অ' কচু ঢেকীয়া যে হেৰি লগত খাবা, ঔটেঙাৰ লগত কেনেকুৱা মজা লাগে, অ' টেষ্টি লাগে একদম। কচু লৈ লোৱা কেইডালমান, ঔটেঙা নহ'লে হ'ব, হ'ব নেমু আছে যদি নেমু অকণ চাপি দিবা না, আৰু মজা লাগে। অঁ, সেইকেইটা দিয়ে খাব পাৰিবা। ঢেকীয়াটো ঢেকীয়া কেনেকুৱা মজা লাগে, জেনিফা বৌয়ে পুৰা ঢেকীয়া বিচাৰিছে মানে মানে শুনক গাইজ, হেৰি মানে আমি পকৰি খাবলৈ কাৰণে এতিয়া ঢেকীয়া বিচাৰিব আহিছিলে, মায়ে সেয়া লৈ গ'ল। এতিয়া মায়ে তেনেকৈ পকৰি বনাব আৰু আমি চাহৰ লগত খাম, টেষ্টিকৈ আপোনালোককো দেখুৱাম। এইফালে বগলী চাওক ন, উ ৱাও, এইয়া চাওক বগলী, উ ইমান বগলী। তাৰপাছতে মানে এতিয়া হেৰি জেনিফা বৌকো কৈছোঁ কচু ঢেকীয়া কেইডালমান আমাৰ পাছফালৰ পৰাই ছিঙি ল'বলৈ, আৰু জেনিফা বৌয়ে লাজ কৰিছে মানে ভিডিঅ'ত দি দিম বুলি। মোক যে এনেকুৱা গালি পাৰি আছে বোলে ভিডিঅ' কৰিছ ভিডিঅ' কৰিছ বুলি, কিনো হ'ব হয়নে ঢেকীয়া। আমি যেতিয়া তেতিয়া মানে একদম ঢেকীয়া এমুঠি এমুঠি ওলাই যাওঁ আৰু পিছফালে, খাই কেনেকুৱা মজা লাগে। চবতকৈ মানে একদম মেনিয়ৰ চেনিয়ৰ নিদিয়া বস্তু এইটোৱে আৰু, দৰৱ পাতি নিদিয়া বস্তু খাব লাগে ঢেকীয়া। আৰু এইফালে পকৰি বনাই খাই বৈ হৈ গ'ল। গাইজ, আপোনালোকক দেখুৱাব পাহৰিয়ে থাকিলোঁ যিহেতু ইমান বেছি টেষ্টি হৈছিলে ন, তো এয়া দুটা বাচি আছিলে, বনলৈ মায়ে থৈ দিছিলে, তাকেই ভিডিঅ' কৰি আপোনালোকলৈ দিছোঁ। আৰু গাইজ, এনজয় কৰক আপোনালোকে চাই। ভিডিঅ' কৰি কৰি আহিছোঁ অকণমান। অ' গাইজ, আমি এতিয়া আহি পাই গ'লোঁ সেই বৌহেঁতৰ ঘৰ, আৰু এতিয়া বলক বৌহেঁতৰ ঘৰটো এপাক দেখুৱাই দিওঁ। আৰু এইখনে হৈছে সেই সপোনৰ ঘৰখন, যিখন ঘৰৰ কথা মই আপোনালোকক কৈছিলোঁ। চাওক নে ইমান বেছি ধুনীয়াকৈ বনাইছে, আৰু বনাই হৈ যোৱাৰ পাছত যে ইমানেই ধুনীয়া লাগিব নহয়, মই মানে ভাবি পোৱা নাইকিয়া। গাইজ, এতিয়া মানে বনাই থাকোঁতে ইমান ধুনীয়া লাগিছে, চাওক নে এইফালে মানুহ কামত লাগি আছে, মই ভিডিঅ' কৰা দেখি সিহঁতেও মোক চাইছে, পূৰা কি কৰিছে ভাবিছে, সুধিছেও এজনে মোক তুমি চেনেলত দিবানি। মানে ঘৰটো দেখি মই কৈছোঁ নহয় গাইজ, মই ৰ'ব নোৱাৰিলোঁ। আৰু বৌয়ে এনেই ফটো চটো দিলে মানে তো দেখি পাওঁৱে বাৰু, হ'লেও মানে আজি লাইভ দেখি মোক বহুত বেছি ভাল লাগিলে। আৰু ইমান ধুনীয়া এখন ঘৰত থকাটো সকলোৱে বিচাৰে, আপুনিও বিচাৰে, ময়ো বিচাৰোঁ, কিন্তু ইয়াৰ মাজত মানে ইয়াৰ আঁৰত বহুত বেছি কষ্ট আৰু ষ্ট্ৰাগল আছে। মানে গাইজ, মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে এটাই কথা ক'ব বিচাৰিছোঁ যে আমি যদি কষ্ট কৰোঁ, আমাৰ জীৱনটো ইমান ধুনীয়া এটা জীৱনত যদি আমি ষ্ট্ৰাগল কৰোঁ, তাত আমি বহুত বেছি মানে আগুৱাই যাব পাৰিম, আৰু এইদৰে এখন ঘৰ আমিও এদিন বনাব পাৰিম। আৰু ইমান ধুনীয়া ঘৰ এখনত কোনেনো থাকিব নিবিচাৰে ন, সকলোৱেতো বিচাৰে। তো গাইজ, আমি যদি কষ্ট কৰি যাওঁ আৰু ধুনীয়াকৈ যদি আমি এখন ঘৰ এনেকৈ সাজিব পাৰোঁ, কিমান যে বেছি ভাল লাগিব ন। একদম মানে এটা এটা বস্তু ইয়াত ভাবি চিন্তি কৰোৱাইছে, আৰু সিহঁতে বহুত বেছি কষ্ট কৰিলে ন, আৰু তাৰ ফলত আজি এইখিনি হৈছে। তো বহুত বেছি ভাল লাগিছে। আৰু এইফালে চাওক না, ওপৰলৈ যাব পৰা হৈছে, আৰু পূৰা কালাৰ কৰি আছে নে কিবা মানে স্প্ৰে এটা মাৰি আছে, একদম পূৰা নাকত ধৰিছে, সেইকাৰণে মই একদম মুখখন ঢাকি মেলি গৈছোঁ। এইফালে এয়া চাওক, ইমান ধুনীয়াকৈ হেৰি কৰিছে নহয়, চব বস্তুবোৰ মানে ঢাকি ঢাকি থৈছে। আৰু মানে ঘৰখন অকল নতুন বুলি আপোনালোকে নাভাবিব, ঘৰখনত যিমান বস্তু এতিয়া সোমাব আৰু বস্তু আনিছে, এইবিলাক বস্তু যিমান দেখিছে চব নতুন, চব ব্ৰেণ্ড নিউ আনিছে। মানে এখন ঘৰ যেতিয়া নতুনকৈ বনাইছে, তাত যে এটাও বস্তু সিহঁতে পুৰণা ৰখা নাইকিয়া, চব মানে আগৰ পুৰণা ঘৰটোতো তলত পুৰণা বস্তুখিনি থাকিবই, সেইখিনি বস্তু একো নকৰে, এক স্মৃতি হিচাপে সাঁচি ৰাখিব। আৰু এতিয়া নতুন ঘৰখনত
গোটেই বস্তুখিনি অল এভৰিথিং নতুন, মানে ইমানেই বেছি ভাল লাগিছে ন। আৰু এনেকুৱা এখন ঘৰ আপোনালোকে যিসকলে এখন ঘৰ বনাইছে, এটা পকা ঘৰ সাজিব গ'লে কিমান টকা লাগে আপোনালোকে সকলোৱে গম পায়। আৰু যদি এনেকৈ যদি ডিজাইন দি বনাবলৈ হয় আৰু সকলো বস্তুৱে যদি নতুন কিনি আনিব হয় তেন্তে আপোনালোকে ভাবি চাওক কিমান বেছি পইচাৰ প্ৰয়োজন হ'ব। আৰু সকলোতো আমি যদি এনেই বহি থাকোঁ কোনো ক'তো পইচা নাপায়, তাৰ কাৰণে আমি কি কৰিব লাগিব, কষ্ট কৰিব লাগিব, বহুত বেছি কষ্ট কৰিব লাগিব। সেয়া কষ্ট আজি কৰিছে কাৰণে ইয়াৰ প্ৰতিফল পাইছে ধুনীয়াকৈ। তো গাইজ আপোনালোকেও আমি আজিৰ পৰা পূৰা কষ্ট কৰোঁ আহক, ইমান ধুনীয়া এখন ঘৰ আমিও এদিন সাজিব পাৰিম চাগে। তো গাইজ আপোনালোকক একদম ফাইনেল লুকটো দেখুৱাম মেকআপৰ। আৰু যিহেতু এতিয়া ৰেষ্টুৰেণ্টত কোনো নাইকিয়া, মই আকৌ ৰেষ্টুৰেণ্টলৈ যাম, তাৰপাছতে তাইক আকৌ নিবলৈ আহোঁতে মই আপোনালোকক মেকআপৰ একদম ফাইনেল লুকটো দেখুৱাই দিম চাই থাকিব ভিডিঅ'টো লাষ্টলৈকে। আৰু গাইজ মই ফাৰহিনাক আনিব যাম বুলি কৈছিলোঁ কিন্তু ৰেষ্টুৰেণ্টত কাষ্টমাৰ ভিৰ হৈ থকাৰ কাৰণে মই তাইক আনিব যাব নোৱাৰিলোঁ আৰু তাইও ভিডিঅ' কৰিব নোৱাৰিলে, একদম খৰখেদা হৈছিলে, বহুতৰ বিয়া খাব যাবলৈ দেৰি হৈ আছিলে আৰু সেইটো কাৰণে তাই মোক ফটো কেইকপিমান দি দিলে মই ভিডিঅ'ত এড কৰি দিলোঁ।